সরকারৰ ঘৰত সিদ্ধি খান্দিলে সুৰে সরকারৰ ঘৰৰ পৰা সুৰে নিলে বহু আসবাব পত্ৰ কামৰূপ জিলাৰ সবৰিয়াৰ ৰাজহ চক্ৰৰ কাৰ্যালয়ৰ তলা ভাঙি সুৰে লুটিলে বহুত সা সামগ্ৰী তিনিখন দৰজাৰ তলা ভাঙি ৰাজহ চক্ৰ কাৰ্যালয়ত প্ৰৱেশ কৰি ষোল্লটা বেটাৰী কম্পিউটাৰৰ সা সামগ্ৰী সুৰে লুটি নিয়ে পুৱা ৰাজহ চক্ৰৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজনে কাৰ্যালয় খুলিবলৈ আহি তলা ভঙা প্ৰত্যক্ষ কৰি হোৱাটোৱা লগায় সমৰীয়া আৰক্ষীয়ে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে কাৰ্যালয়ৰ সন্মুখত জংগলত চোৰৰ দলটোৱে কম্পিউটাৰৰ ইউ পি এছ ফিটা আদি পেলাই থৈ যায় ঘটনাই অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি কৰিছে আমাৰ চমৰীয়া ৰাজহ চক্ৰত আগতে আমি খবৰ লোৱা মতে এনেকুৱা কোনো ধৰণৰ চুৰি কাৰ্য সংঘটিত হোৱা নাছিলে আৰু এই যি বেটেৰীবিলাক লৈ গ'ল তাৰ ফালৰ পৰা জনসাধাৰণৰ যথেষ্ট ক্ষতি হ'ব কাৰণ আমাৰ ইয়াতে বিদ্যুতৰ যোগানটো অলপ দিগদাৰী গতিকে যেতিয়া আমি বেটাৰী চব পাইছিলোঁ তেতিয়া আমাৰ সকলো সময়তে আমি ইণ্টাৰনেট হোৱাটো পাই আছিলোঁ আৰু জনসাধাৰণক আমি সেৱা আগবঢ়াব পাৰিছিলোঁ গতিকে ভৱিষ্যতে যাতে এনেকুৱা চৰকাৰী কাৰ্যালয়ৰ ওপৰত কোনো দুষ্কৃতিকাৰীয়ে এনেকুৱা ষড়যন্ত্ৰ কৰি চুৰি কাৰ্য সংঘটিত কৰিব নোৱাৰে তাৰ কাৰণে পুলিচ প্ৰশাসনে যাতে আমাক সহায় কৰে বা ভৱিষ্যতে ইয়াতে পোহৰ দিয়াৰ ব্যৱস্থা কৰে আমি অনুৰোধ জনাইছোঁ প্ৰশাসন বিভাগৰ পৰা কিবা তদন্ত চলি আছে হয় তদন্ত চলি আছে আমাৰ ৰাতিপুৱাই আমাৰ চমৰীয়া আউটপোষ্টৰ অ' চি মহোদয় আহিছে আৰু আমাৰ বকু থানাৰ অ' চি তেখেতো আহিছে আহি তেখেতলোকে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে ব্যুৰো ৰিপৰ্ট মাই নিউজ নৰ্থ ইষ্ট Scodemy, an online learning app. Etia porha hobo hohos. Novomor pora dadok sheni loke, NEET JEE APSC aru onno nijukti porikha sompurno paithyakram. Etia pabo kebol Scodemy appot. Etia porha hobo hohos.